ইশান নিউজৰ সমূহতৰ মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছো। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ চেষ্টা কৰিছো। সোণাৰীত পুনৰ নগাৰ সন্ত্ৰাস দেখিবলৈ পোৱা গৈছে। এইবাৰ অস্ত্ৰ দেখুৱাই তিনিটাকৈ গৰু কাহিনীৰ অভিযোগ উত্থাপন হৈছে। সোণাৰীৰ নগা নদী বনগাঁৱত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। পুনৰ চুবুৰীয়া ৰাজ্যৰ এতিয়া আগ্ৰাসন দেখিবলৈ পোৱা গৈছে। আমি জনাই আছো এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, সোণাৰীত পুনৰ নগাৰ সন্ত্ৰাস। অস্ত্ৰ দেখুৱাই তিনিটাকৈ গৰু কাহিনীৰ অভিযোগ উত্থাপন হৈছে। সোণাৰীৰ নগা নদী বনগাঁৱত সংঘটিত হৈছে এই ঘটনা। গাঁওখনৰ বাসিন্দা জিতেন মুণ্ডা শুকুৰমণি মুণ্ডাক ভাবুকি প্ৰদান কৰিছে। চিঞৰ বাখৰ কৰিলে নগাই প্ৰাণে মৰাৰ ভাবুকিও দিছিল বুলি জানিব পৰা গৈছে। আমি জনাই আছো ঘটনাস্থলীত ইতিমধ্যে উপস্থিত হৈছে সোণাৰী আৰক্ষী। উল্লেখযোগ্য যে বিগত কেইটামান দিনত পোন্ধৰটাৰো অধিক গৰু লৈ যায়। এনেধৰণে বিভিন্ন ভয় ভাবুকি খুৱাই সন্ত্ৰাস চলাই আছে যদিও প্ৰশাসনৰ তৰফৰ পৰা সংশ্লিষ্ট ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবেই হয়তো এনেধৰণৰ ঘটনা ক্ৰমাৎ বৃদ্ধি পাই আছে। তাৎপৰ্যপূৰ্ণ বিষয় যে সোণাৰীত এই ঘটনাই প্ৰথম ঘটনা নহয়। ইয়াৰ পূৰ্বেও বহু পশুধনক এনেধৰণেই আচলতে লৈ যোৱা পৰিলক্ষিত হৈছে। গাঁওখনৰ বাসিন্দাক ইতিমধ্যে ভাবুকি প্ৰদান কৰিছে বুলি জানিব পৰা গৈছে। চুবুৰীয়া ৰাজ্যখনৰ এনেধৰণৰ আগ্ৰাসী মনোভাৱক লৈ এতিয়া শংকিত হৈ পৰিছে গঞা ৰাইজ। আমি পুনৰবাৰ জনাই আছো ঘটনাস্থলীত উপস্থিত হৈছে সোণাৰী আৰক্ষী। ৰাজ্যত পুনৰ নগাৰ সন্ত্ৰাস দেখিবলৈ পোৱা গৈছে। তাৎপৰ্যপূৰ্ণ বিষয়, কেইদিনমান পূৰ্বে অসম মিজোৰামৰ মাজত সংঘাত হৈছিল। সমান্তৰালভাৱে মৰিয়নীতো নগাৰ সন্ত্ৰাস দেখিবলৈ পোৱা গৈছিল। স্থানীয় বিধায়কগৰাকীক খেদি পঠিয়াইছিল। তেনেধৰণৰ ঘটনা ৰাজ্যখনত বৃদ্ধি পাই আছে। আৰু সমান্তৰালভাৱে এইবাৰ আমি সোণাৰীৰ খবৰ জনাবলৈ চেষ্টা কৰিছোঁ। সোণাৰীৰ নগা নদী বনগাঁৱত সংঘটিত হৈছে এই ঘটনা। এই মুহূৰ্তত কেতবোৰ মন্তব্য আছে, মন্তব্য শুনাই ল'ব বিচাৰিছোঁ। যোৱা নিশাটো ৰাতি প্ৰায় 12টামান বজাত নগাই আহি এই ঘৰখন মানুহকেইটাক মানে হিংসা কৰি বন্দুক দেখাই পিনে হাল্লা গোল্লা নকৰিবি বুলি কৈ আৰু তেনেকৈ কৰি ভিতৰত তাহাঁতক বন্ধ কৰে। গোহালিৰ পৰা গৰু লৈ যায় আৰু এনেকৈ গৰু প্ৰায় আজি 15-20 বছৰ হৈছে গৰু নিয়ে আছে। আৰু এইফালে নগা নদী যিখন আমাৰ জংঘল আছে, জংঘলতো বহুতখিনি গছ কাটি তেনেকৈ নগা উপদ্ৰৱ কৰি নি আছে। আৰু এনেকৈ বন্দুক চন্দুক লৈয়ে আহে লগত আৰু তেনেকৈ কৰি কৰি এতিয়া প্ৰায় 15-20 বছৰ হৈছে এনেকৈ উপদ্ৰৱ কৰি আছে। এই যোৱা নিশা দুটা তিনিটা ধৰিছিলে কিন্তু এটা এৰ খালে আৰু দুটা লৈ গ'ল লগতে। এই মাহটোত প্ৰায় মানে 15টামান হৈ যাব গৰু নি আছে। গোহালি প্ৰায় 5টা-6টা ঘৰৰ পৰা নিছে গোহালি আৰু বাকী এনেকৈ বগালৰ পৰা নি আছে। আৰু আমি জনাই আছো সেই গুৰুত্বপূৰ্ণ খবৰ, ইতিমধ্যে মন্তব্য প্ৰদান কৰিছে, শংকিত হৈ পৰিছে এইসকল গঞা ৰাইজ। আৰু এই ঘটনাই প্ৰথম ঘটনা নহয়, ইয়াৰ পূৰ্বেও অনুৰূপ ঘটনা সংঘটিত হৈ আহিছে সোণাৰীত। অস্ত্ৰ দেখুৱাই এতিয়া এনেধৰণে ভাবুকি প্ৰদান কৰি বিভিন্ন সা সামগ্ৰী তথা পশুধন লুট কৰি নিয়াৰ ঘটনা সংঘটিত হৈছে।